Hello everyone, welcome to Adda 24/7 Northeast. সকলোকে স্বাগতম জনাইছো। মই হৈছো গীতাঞ্জলি চৌধুৰী। আশা কৰিছো সকলোৰে ভাল। সকলোৱে স্পিকাৰ কাক বুলে গম পায় যে আমাৰ যেনেকে লোকসভাত প্ৰিসাইডিং অফিচাৰ স্পিকাৰ ঠিক তেনেকুৱাকে ষ্টেট লেজিসলেটিভ এছেম্বলিত হৈছে স্পিকাৰ প্ৰিসাইডিং অফিচাৰ। এতিয়া প্ৰোটেম স্পিকাৰ কি হয়? সকলোৱে গম পাব পাৰে বা এনেকুৱা হ'ব পাৰে যে বহুতে নাজানে যে প্ৰোটেম স্পিকাৰ কি হয়। আজিৰ এই সেশনটোত আমি অলপ ডিটেইলত চাম। তো ইয়াতে মই আপোনালোকক জনাই দিছো যে আমাৰ যিমানখিনি ব্যাচেছ আছে গোটেইবোৰ ব্যাচেছৰে লিংকসমূহ ডেসক্ৰিপশন বক্সতেই পাই যাব। তাত ক্লিক কৰিলে ইন ডিটেইল গম পাব আমাৰ যেনেকৈ ধৰক আসাম মহাপেক, আসাম পুলিচ, তাৰপিছত বিএড ডিএলএডৰ বাবে গোটেই ব্যাচেছৰ যিখিনি লিংক ডেসক্ৰিপশন বক্সতে দিয়া আছে। ক্লিক কৰিলে আপোনালোকে তাৰ পৰা ক্ৰয় কৰিব পাৰিব। এতিয়ালৈকে যদি আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই দেন বি আ পাৰ্ট অফ আৱাৰ ফেমিলি, সাবস্ক্ৰাইব টু আৱাৰ চেনেল আৰু এপটো ডাউনলোড কৰিব। এখেতক চিনি পাইছে চাগে আপোনালোকে, কিয়নো নাপাব। এতিয়া চাওক আমাৰ যেটো 16th Assam Legislative Assembly Pro-tem Speaker হিচাপে চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াই শপত গ্ৰহণ ললে। ওকে, এতিয়া মেইন যেটো টাৰ্ম মই আপোনালোকক কলো Pro-tem Speaker কি হয় সেইটো আমি চাম। A Pro-tem Speaker is a temporary presiding officer. আমাৰ যিজন স্পিকাৰ হৈছে ষ্টেট লেজিসলেটিভ এছেম্বলিৰ তেওঁ হৈছে পাৰ্মানেন্ট ওকে স্পিকাৰ আৰু এখেত হৈছে টেম্পৰেৰী প্ৰিসাইডিং অফিচাৰ। এখেতে কি কৰে আমাৰ যেটো নতুনকৈ নিৰ্বাচিত বিধায়িনী দল আছে নিউলি ইলেক্টেড লেজিসলেচাৰ তেখেত সকলৰ যেটো ইনিশিয়াল ষ্টাৰ্টিংত যিখিনি মিটিংছ আছে এও কন্ডাক্ট কৰে। ওকে, যেনেকৈ আমাৰ লেজিসলেটিভ এছেম্বলি ষ্টেট লেজিসলেটিভ এছেম্বলিৰ প্ৰোটেম স্পিকাৰ থাকে ঠিক তেনেকুৱাকে পাৰ্লিয়ামেন্টৰ ক্ষেত্ৰটো লোকসভাৰ প্ৰোটেম স্পিকাৰ থাকে। তো মেইনলি এখেত কোন হয় যে টেম্পৰেৰী প্ৰিসাইডিং অফিচাৰ হয়। নতুনকৈ যেটো নিৰ্বাচিত বিধায়িনী দল আহিব তেওঁলোকৰ যিখিনি তেওঁলোকৰ যিখিনি কামকাজ যিখিনি ইনিশিয়াল মিটিংছ সেই মিটিংছখিনি এও কন্ডাক্ট কৰে। নেক্সট হৈছে যে এই প্ৰোটেম এই টাৰ্মটো ক'ৰ পৰা আহিল? এই টাৰ্মটো লেটিন শব্দৰ পৰা আহিছে আৰু এই টাৰ্মটোৰ মিনিং কি হয়? ফৰ দ্য টাইম বিং, মানে ফৰ আ লিটল পিৰিয়ড অফ টাইম, কিবা এটা পাৰ্টিকুলাৰ কামৰ কাৰণে এখেতক এপইণ্ট কৰা হয়। তো এইভাবে কৈছে কি ফৰ দ্য টাইম বিং, লেটিন টাৰ্ম হয় প্ৰোটেম। প্ৰোটেম স্পিকাৰৰ মেইন ডিউটি কি? তেখেতক যে এপইণ্ট কৰা হয় তেখেতক কিহৰ বাবে এপইণ্ট কৰা হয়? কাৰণ টেম্পৰেৰী পিৰিয়ডৰ কাৰণে ফৰ দ্য টাইম বিং। এতিয়া তেখেতৰ সেইখিনি সময়ত তেখেতে কি কাম কৰিব সেই বস্তুটো চাওঁ। Administers oath or affirmation to the newly elected members. এতিয়া নতুনকৈ যিখিনি আমাৰ নিৰ্বাচিত সদস্যসকল আছে তেখেতৰ শপত গ্ৰহণ কোনে প্ৰদান কৰিব? এখেতে কৰিব, প্ৰোটেম স্পিকাৰে। Presides over the house until a regular speaker is elected. যেতিয়ালৈকে ৰেগুলাৰ পাৰ্মানেন্ট যিজন স্পিকাৰ আছে সেই স্পিকাৰজনক ইলেক্ট কৰা নহয় সেইখিনি সময়লৈকে কোনে সভাপতিত্ব কৰিব? আমাৰ ষ্টেট লেজিসলেটিভ এছেম্বলি মানে আমাৰ আসাম লেজিসলেটিভ এছেম্বলিখন প্ৰোটেম স্পিকাৰে কৰিব। ওকে, কন্ডাক্ট দ্য ইলেকশ্যন অফ পাৰ্মানেন্ট স্পিকাৰ। এতিয়া পাৰ্মানেন্ট স্পিকাৰ যিজন থাকিব সেই স্পিকাৰৰ যেটো ইলেকশ্যন কোনে কন্ডাক্ট কৰিব? প্ৰোটেম স্পিকাৰে কৰিব। মনত ৰাখিব যে তেখেতক এটা টেম্পৰেৰী পিৰিয়ডৰ কাৰণে এপইণ্ট কৰা হয়। তেখেতৰ কামকাজ হৈছে এইবোৰ। handles basic proceedings during the first session. প্ৰথম যেটো অধিৱেশন থাকিব তাৰে যিখিনি proceedings থাকিব কাৰ্যবিধিসমূহ যিখিনি থাকিব সেই কাৰ্যবিধিসমূহ কোনে সম্ভালিব? প্ৰোটেম স্পিকাৰে সম্ভালিব। ওকে, যেতিয়ালৈকে আমাৰ পাৰ্মানেন্ট স্পিকাৰ বাছনি কৰি বা নিৰ্বাচিত কৰি নাহে মানে ইলেকশ্যন নহয় বা ইলেক্টেড আমি স্পিকাৰ পাই নাযাওঁ তেতিয়ালৈকে এই কাম কাজবোৰ প্ৰোটেম স্পিকাৰে পাব। ইয়াতে এইখিনি অলপ মন কৰিব। কেতিয়াবা কি হয় ষ্টেটমেন্ট বেসড আহি যাব পাৰে বা কেতিয়াবা ডাইৰেক্ট কুৱেশ্যন আহি যাব পাৰে যে স্পিকাৰ নিৰ্বাচিত নোহোৱালৈকে সেই কাম কাজবোৰ কোনে কৰে? তেতিয়া মনত ৰাখিব এইখিনি কাম প্ৰোটেম স্পিকাৰে কৰে। Usually the senior most, এতিয়া প্ৰোটেম স্পিকাৰক যে এপইণ্ট কৰিব ব্যক্তি এজন মেম্বাৰ এজনক যে প্ৰোটেম স্পিকাৰ হিচাপে এপইণ্ট কৰিব কাক কৰিব? কি হিচাপত কৰিব? কিবা এটাটো নিয়ম লাগিব। মনত ৰাখিব the senior most or the experienced member of the house chosen for this role by the governor.
তো হাউসৰ সদনৰ যিজন সিনিয়ৰ মোস্ট বা যিজন এক্সপেৰিয়েন্সড মেম্বাৰ থাকিব তেখেতক গভৰ্ণৰে pro-tem speaker হিচাপে এপইণ্ট কৰিব যেনেকৈ ধৰক আমাৰ লোকসভাত প্ৰেসিডেন্টে এপইণ্ট কৰিব pro-tem speakerক এক্সপেৰিয়েন্সড বা সিনিয়ৰ মোস্ট মেম্বাৰ সকলৰ মাজৰ পৰা প্ৰেসিডেন্টে এপইণ্ট কৰে ঠিক তেনেকুৱাকে আমাৰ ষ্টেট লেজিসলেটিভ এছেম্বলিৰ ক্ষেত্ৰত গভৰ্ণৰে এপইণ্ট কৰে ওকে ফৰ এক্সাম্পল যেনেকৈ ধৰক আমাৰ অসম লেজিসলেটিভ এছেম্বলিত চন্দ্ৰমোহন পাটোৱাৰীক এজ আ pro-tem speaker এপইণ্ট কৰা হ'ল যাতে ইনিশিয়েল যিখিনি সেশন আছে অধিৱেশন আছে সেইখিনি যাতে তেওঁ কৰিব পাৰে ঠিক আছে বুজি পালে এতিয়া ইয়াৰে যদি আমি কনস্টিটিউশনাল বেসিস চাওঁ যে এই pro-tem স্পিকাৰটো আমি ভাৰতীয় সংবিধানৰ ক'ত পাওঁ মনত ৰাখিব যে explicitly কোটো মেনশনড নাই এই pro-tem স্পিকাৰটো explicitly ডাইৰেক্টলি কোটো মেনশন নাই কিন্তু এনেকুৱা কিছুমান আৰ্টিকলছ আছে কনস্টিটিউশনাল বেসিস যদি চাওঁ যেনেকৈ ধৰক লোকসভাৰ ক্ষেত্ৰত আৰ্টিকল হৈছে কিমান 95 ক্লজ 1 ওকে আৰ্টিকল 95 ক্লজ 1 ত আমি এপইন্টমেন্টৰ কথা পাওঁ ডাইৰেক্টলি আমি কোটো না পাওঁ pro-tem speaker এই টাৰ্ম এটো এনেকুৱাকে explicitly না পাওঁ আৰু এতিয়া যদি আমি এছেম্বলি ষ্টেট এছেম্বলিৰ কথা চাওঁ ষ্টেট লেজিসলেটিভ এছেম্বলিৰ কথা চাওঁ তেতিয়া আমি ভাৰতীয় সংবিধানৰ 180 ক্লজ 1 ত পাওঁ ঠিক আছে এই আৰ্টিকলত আমি তেখেতসকলৰ কথা পাওঁ যে গভৰ্ণৰে এপইণ্ট কৰে বা আমাৰ লোকসভাৰ ক্ষেত্ৰত প্ৰেসিডেন্টে এপইণ্ট কৰে ঠিক আছে তো সিম্পলি যদি আমি বুঝো যেতিয়ালৈকে আমি আমাৰ ষ্টেট লেজিসলেটিভ এছেম্বলিৰ স্পিকাৰজন পাৰ্মানেন্ট স্পিকাৰজন নাপাওঁ সেই সময়খিনিত এই মাজৰ সময়খিনিত pro-tem স্পিকাৰে কামকাজ সেইখিনি সম্ভালে যিখিনি মই মেইন ডিউটিজখিনি আপোনালোকক অলপ আগতে বুজাই দিলো সেইখিনি কৰে ঠিক আছে আশা কৰিছো যে মই আপোনালোকৰ pro-tem স্পিকাৰ ৰিলেটেড যিখিনি কোৱেৰিজ আছে সেইখিনি সলভ কৰিব পাৰিছো আৰু যদি কিবা কোৱেৰিজ থাকে আপোনালোকে কমেন্ট সেকশনত জনাব আৰু pro-tem স্পিকাৰ খুবেই ইম্পৰ্টেন্ট হয় আৰু যেহেতু এতিয়া যিখিনি সচৰাচৰ চলি আছে তাৰে ওপৰত আমাৰ নলেজটো থকাটো খুবেই ইম্পৰ্টেন্ট হয় কাৰণ কোৱেশ্চন পেপাৰৰ গভীৰতা দেখিছে নহয় জৰেটৰে পৰা কোৱেশ্চন আহা হৈছে যিখিনি ইম্পৰ্টেন্ট হয় তো সেইভাবে এই pro-tem স্পিকাৰো কিন্তু খুবেই ইম্পৰ্টেন্ট হয় তো আকৌ এবাৰ মই আপোনালোকক জনাই দিছো যে আমাৰ যিমানখিনি ব্যাচেছ আছে গোটেইবোৰ ব্যাচেছৰে লিংকসমূহ ডেসক্ৰিপশন বক্সতে আপোনালোকে পাই যাব ওকে আৰু যদি কিবা কোৱেৰি থাকে তেনেহলে এই নাম্বাৰটো দেখিছে না 0813004247 এই নাম্বাৰত আপোনালোকে কল কৰিলে গোটেই ইনফৰমেশন পাই যাব ওকে কিবা কোৱেৰি থাকিলে জনাব এতিয়ালৈকে যদি আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই then be a part of our family subscribe to our channel app to download কৰিব আৰু আপোনালোকে যদি মোক টেলিগ্ৰাম গ্ৰুপত জয়েন কৰিব বিচাৰিছে কৰিব পাৰে polity with richi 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 বুলি আছো আৰু ইনষ্টাগ্ৰামত যদি ফলো কৰিব বিচাৰে তেনেহলে এইটো স্ক্যান কৰিলে হল গীতাঞ্জলি চৌধুৰী 18 বুলি আছো so thank you for watching take care bye